যোগাযোগৰ ব্যৱসায়ী দম্পতীয়ে জালিয়াতি কৰা অভিযোগ, মৰাণ ডব্লিউ টাৱাৰৰ স্বত্বাধিকাৰী সংবাদ মেল। ডিব্ৰুগড় ব্যৱসায়ী দম্পতী আৰিয়ন বৰা আৰু আসমা বৰায়ে জালিয়াতি কৰা অভিযোগ কৰে মৰাণ হাতখোলা স্থিত ডব্লিউ টাৱাৰৰ স্বত্বাধিকাৰীয়ে। ডব্লিউ টাৱাৰত আজি অনুষ্ঠিত সংবাদ মেলত ৱাহিদা বেগমে জনোৱা মতে 3 লাখ টকা চিকৰটি মানি লৈ 11 মাহৰ চুক্তি কৰি মোৰ মাৰ্কেটত দম্পতীহালক এটা দোকান ভাড়াত দিয়াটো হয়, কিন্তু বৰা দম্পতীহালৰ বেয়া ব্যৱহাৰৰ কথা গম পায় আৰু এপিডিচিএলৰ কাৰেণ্ট ল'ব বাবে মোৰ স্বামীৰ চহী জালিয়াতি কৰাৰ কথা গম পোৱাৰ পিছত মই তেওঁলোকক দোকান দিব নিবিচাৰোঁ। সেয়েহে মৰাণ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত হোৱা বুজাবুজি অনুসৰি মই তেওঁলোকৰ চিকৰটি মানি ঘূৰাই দিয়াৰ লগতে তেওঁলোকৰ হোৱা খৰচখিনি ঘূৰাই দিবলৈ মান্তি আছোঁ। ইতিমধ্যে দোকানৰ তলা ভাঙি সোমোৱাৰ চেষ্টা কৰাৰ পিছত থানা আৰু ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত তথা কৰ্টত কেছ হোৱাৰ পিছত দোকান ভাড়া দিয়াৰ কথাই নাহে। এইটোতো একদম মিছা অভিযোগ আনিছে, এক নম্বৰ কথা, মোৰ পৰা এগ্ৰিমেণ্ট কৰি পেলাই লৈছিলে হয়, গতিকে একদম মিছা কথা কৈছে। মোৰ এগ্ৰিমেণ্ট মোৰ পৰা লৈছিলে হয় আপোনাৰ দোকান এখন ইয়াতে, কিন্তু 3 লাখ টকা চিকিউৰিটি দি পেলাই মই তেওঁলোকক দোকান দিছিলোঁ। তাৰ পইণ্টছি 3 মাহ আপোনাৰ জুনৰ 27 তাৰিখে এইটো এগ্ৰিমেণ্ট হৈছিলে, এই মাহৰ জুনৰ 22 চনৰ জুনৰ 27 তাৰিখে হৈছিলে এগ্ৰিমেণ্ট। কোৱাৰ পিছতে তেওঁলোকে 3 মাহ মোক মানে ৰেণ্ট নিদিয়ে, সেইটো আগতে কোৱা আছে এগ্ৰিমেণ্টত হৈ গ'ল বাৰু 3 মাহ নিদিয়ে। ছেপ্টেম্বৰ 5 তাৰিখৰ পৰা তেওঁলোকৰ ৰেণ্টত আহে মোক ভাড়া, তো ছেপ্টেম্বৰ 5 তাৰিখৰ পৰা লৈ তেওঁলোকে ছেপ্টেম্বৰ আপোনাৰ তেতিয়া ছেপ্টেম্বৰ আৰু অক্টোবৰ 2 মাহ ধৰি তেওঁলোকে কাম লগাইছে। আগষ্টত মই ছেটাৰ লগাইছোঁ, ছেটাৰ নলগোৱালৈকে তেওঁলোকে কাম নকৰোঁ ক'লে, বোলে হ'ব বাৰু ছেটাৰ লগাই দিছোঁ। ছেটাৰ লগাই দিলোঁ, ছেটাৰ লগোৱাৰ পিছত আপোনাৰ 3 মাহ তেনেকৈ গুচি গ'ল। আগষ্টত ছেটাৰ লগালোঁ, ছেপ্টেম্বৰ অক্টোবৰ 2 মাহ কাম ষ্টাৰ্টিং দিছে তেওঁলোকে। ষ্টাৰ্টিং দিয়াৰ পিছতে তাৰপিছতে মই যেতিয়া ক'লোঁ আৰিয়ে বোলো এনেকৈ তোমাৰ হেৰি ৰেণ্টলৈ হেৰি আহি গ'ল, আপুনি বোলে একাউণ্ট নাম্বাৰটো হেৰি কৰিব, আপোনাৰ ৰেণ্ট দিবলৈ হ'ল। তাৰপৰা মই একাউণ্ট নম্বৰ এটা চেণ্ড কৰিলোঁ দি পেলাই, তাৰপিছতে তেওঁলোকে কি কৰিলে অলপ দিনৰ পিছতে মোক এই আপোনাৰ নৱেম্বৰ 9 তাৰিখ এইখন নটিচ মোলৈ দিছে। দি পেলাই কৈছে আপোনাৰ বোলে যিমানখিনি লিফ্টৰ কাম আছে, চিৰিৰ কাম আছে, এইবিলাক আপুনি ক্লিয়াৰ কৰক, আৰু আপোনাৰ ভাড়া বোলে আপোনাৰ ডিচেম্বৰ 5 তাৰিখৰ পৰাহে দিম, ডিচেম্বৰ 5 তাৰিখৰ পৰা দিম এইখন চব নটিচ। অনাৰক দিছে তেওঁলোকে, যি নেকি অলৰেডি এগ্ৰিমেণ্টত, এইখন এগ্ৰিমেণ্টত অলৰেডি হৈ আছে এইটো বস্তু, এইটো মোৰ লগত কোনো পৰামৰ্শ নকৰাকৈ মোক এখন নটিচ তেওঁলোকে এইভাগে দিলে। তাৰপাছত সেই দিয়াৰ পিছত তাৰপিছতে মই চিন্তা কৰিলোঁ এইটো এনেকুৱা এনেকুৱা কথা, তাৰপিছতে মই আমাৰ ভাইটিহঁতৰ লগত কনচাল্ট কৰিলোঁ, তাৰ আগত নাই কৰা মোক এনেকুৱা এনেকুৱা কথা এটা পটকৈ এনেকৈ নটিচ এখন হোৱাটছএপ কৰি দিলে, চাচোন তহঁতি চিনি পাওঁনি। তাৰপৰা সেই মকচদ বোলা ভাইটিজনে মোক ক'লে, অঁ বাই চিনি পাওঁ, সিহঁতকতো অতীতৰ পৰা জানো, আপুনি এইহেঁত মানুহক কেলেকৈ দিলে ভাড়া। মোলৈ এনেকুৱা এনেকুৱা কথা ইনফৰ্মেশ্যন লওঁতে লওঁতে শুনিলোঁ যে সিহঁতৰ ডিব্ৰুগড়টো তেনেকুৱা কলংকাৰী, চৰাইদেউ ডিষ্ট্ৰিক্টতো তেনেকুৱা কলংকাৰী, তো কলংকাৰী মানুহ এগৰাকী মই কেনেকৈ সোমাম কওক, ডাঙৰ চিন্তা হৈ গ'ল মোৰ এতিয়া। মই সেইকাৰণে ক'লোঁ আৰিয়ান এবাৰ আহা, আমি মিটিং এখন পাতি কথাবিলাক আমি মিলাই লওঁ। তো যোনদিনাখন মাতিলোঁ তেওঁ সেইদিনাখন নাহিলে, তাৰ মইতো ইয়ালৈ অলৰেডি আহি গ'লোঁ না, তাৰপিছত সেইদিনাখন আহিলে যদিও বহুত কওঁতে মেলোঁতে আহিলে, অহাৰ পিছত তাৰপিছতে আহি পেলাই কথা কওঁতে এনেকৈ পাতোঁতে মাতোঁতে মানে তৰ্কাতৰ্কি টাইপ অকণ হ'ল। হোৱাৰ পিছতে তেওঁলোকে মিছেজ আছিলে, মিছেজতে আহি ঘূৰিয়াই ঘূৰি গৈ পেলাই এটা হুলস্থুলীয়া এটা পৰিৱেশ হ'ল। পৰিৱেশটো হৈ পেলাই আমিও গ'লোঁ থানালৈ, তেওঁলোকো গ'ল থানালৈ, তেওঁলোকো কেছ দিলে, আমিও কেছ দিলোঁ, ক্ৰছ কেছ হৈ গ'ল। সেইটো লগালক আপোনাৰ নৱেম্বৰৰে কথা, নৱেম্বৰৰ কথা হৈ গ'ল, সেইটোতো তাতে থানাত দিলোঁ, পুলিচে জানিলে মেলিলে ক্লিয়াৰ। তাৰপাছতে শুনিলোঁ মইতো যোৰহাটত থাকোঁ, মই গুচি গ'লোঁ, তাৰপাছতে আহিলোঁ, আহি পেলাই তাৰপাছতে মই গুচি যোৱাৰ পিছত কি হ'ল, তেওঁলোকে আকৌ এদিন আহি পেলাই বোলে কাকো নোপোৱা নেমেলাকে, যেতিয়া কেছ হৈ যায় মই যিমানটোলৈকে জানো বা AGC বাইদেউৰ লগতো মই সুধিছিলোঁ কথাটো, যেতিয়া কেছ এটা হৈ যায় নহয় তেতিয়া অনাৰে যেনেকৈ সোমাব নোৱাৰে ভাড়াতীয়াৰ দোকানত বিনা অনুমতিত, আৰু ভাড়াতীয়াও তেনেকৈ নোৱাৰে, তেতিয়া কি কৰিলে তেওঁলোকে মোৰ বিনা অনুমতিত, মই একো গমেই নাপাওঁ, আহি পেলাই তেওঁলোকে সোমাই দিলে ইয়াত। তাৰপৰা থানাত তেতিয়া জনোৱা হ'ল আকৌ এবাৰ, তেতিয়া থানাৰ পৰা অচিয়ে ক'লে আপোনালোকে বোলে, মই ভাইটিহঁতক ক'লোঁ সেইটো কি প্ৰকাৰে হ'ল অকণমান কথা, ভাইটিহঁতে ক'লে থানাত, ক'লে থানাত অচিয়ে ক'লে যে আপোনালোকে নিজে চামলা নহ'ব, লেডিজবিলাক তেনেকুৱাকৈ আহিছে সেহেঁতি, গতিকে আপোনালোকে লেডিজ মানুহ খাৰা কৰক তাত। তেতিয়া লেডিজ মহিলা কেইগৰাকীমান আমি ল'ব লগা হ'ল ভাইটিহঁতে লৈ পেলাই খাৰা কৰিলে, মইতো আহিবলৈ টাইম লাগিব ন, আৰু মই এনেকৈ ইনফৰ্ম কৰা নাই, অঁ লেডিজ খাৰা কৰিবলৈ। তাৰপাছতে কি হ'ল, পিছৰবাৰ কি হ'ল, ভাইটিহঁতৰ লগত কথা পতাইছিলে, ভাইটিহঁতে ক'লে আগত আগবাঢ়িব নালাগে, যে লেডিজ মানে আগবঢ়াবলৈ কৈছে, যে তেওঁলোকে লেডিজ হয় গতিকে আপোনালোকে আগ নাপাৰিব, আপোনালোকে লেডিজ আগবঢ়াওক। তো তেনেকুৱাকৈ মাইকী মানে কেইগৰাকীমান আমাৰ ইয়াত থোৱা হৈছে, তাত নোথোৱা নহয় কথা পাতিবৰ কাৰণে, ভাইটিহঁত আগবঢ়া নাই। তাৰপাছত কি কৰিলে, সেয়া ফাৰ্ষ্ট টাইম গ'ল। ছেকেণ্ড টাইমত কি কৰিলে, আকৌ আহি পেলাই গোটেইখিনি সোমাই পেলাই তলা কাটি পেলাই সোমাই দিলে নহয় তেওঁলোকে, তলা কাটি পেলাই সোমাওঁতেতো হুলস্থুলীয়া পৰি গৈ, এতিয়া আমাৰ সেয়া সুধিছোঁ যে বোলে কি হৈ যায়, একো গম নাপায়, মইতো যোৰহাটত আকৌ তেতিয়া কথা পাতে সেই হুলস্থুল, তেতিয়া সেই নিউজে চিউজে দি দিছে, তেতিয়া যে আমাৰ মৰাণ নিউজতো দিছে, তেতিয়া লোকেল নিউজত সেইখিনি কথা আহিছে তেতিয়া, যে তেওঁলোকে তলা কাটি অলৰেডি সোমাইছে, আপোনালোকে নিজেও চাব পাৰে তলা কাটিতো। ইমানখিনি পাৱাৰ এটা 3 লাখ টকা এটা চিকিউৰিটি লৈ, মই যেতিয়া অলৰেডি নেকি নাজানো, মই যেতিয়া কৈছোঁ নিদিওঁ তোমালোকে অলৰেডি সেইখিনি কৰি লোৱা, চিকিউৰিটি পইচা ঘূৰাই দিম গ'লোঁ।
তাৰপিছত সেইখিনি কথা ওপৰত কি হ'ল, যেতিয়া সেইখিনি হুলস্থুলা হুলস্থুল হোৱাৰ পিছত যেতিয়া পুলিচে হেৰি কৰিলে, প্ৰশাসনক মাতিলে, প্ৰশাসন আহিলে, প্ৰশাসন আহি মেলি পেলাই কথা চথা পালাৰ পিছত এজি চি বাইদেউলে দিলে বিচাৰটো। তো মই পিছদিনাখনে ভেটিয়ে ক'লো, পিছদিনাখনে লগালোঁ, সেইদিনাখনে আহিব যাব, আহিব আহি পেলাই পাই গ'লোঁ এজি চি বাইদেউৰ ওচৰলৈ গ'লোঁ। বাইদেউ কথা পাতিলে যেতিয়া তেওঁলোক সেইদিনা নাহিলে, এজি চি বাইদেউ নটিচ কৰিছে, তেওঁলোককো কৰিছে, আমাকো কৰিছে, আমি অলৰেডি আহিলোঁ ইয়ালে, কিন্তু তেওঁলোক নাহিলে। নহাৰ পিছত কি হ'ল, আকৌ পিছদিনাখন বাইদেউ গ'লে, আজিতো তেওঁলোক নাহিলে, আপোনালোক কালি আহক। তো আমি আকৌ ইয়াতে থাকি পেলাই মই আকৌ কালি আকৌ গ'লোঁ, গৈ লৈ পেলাই তাতে কথা পাতিলোঁ। কথা পতাৰ পিছত বাইদেউ নিজৰ পিনৰ পৰা ক'লে, গোটেই কথাকেইটা শুনিলে, শুনি মেলি ক'লে, এটা কাম কৰক, এইটো বস্তুটো ইয়াতো যেতিয়া যে পাৰ্লাৰলৈ যেতিয়া আহি গৈছে, আমি পাৰ্লাৰ দিম বুলি কোৱা নাছিলোঁ, ব্যৱসায়ী বুলি কৈছিলোঁ, ব্যৱসায়ীক দিছিলোঁ। যেতিয়া আৰু এই কথাটো মোৰ কোনো কনচলো কৰা নাই, আৰু ভাড়া কথাটো আপোনালোকে শুনিলেই কিভাগে কি কথা পাতিছে। প্ৰথম সোমোৱাৰ আগতে যদি এইটো গতি, আৰু সিহঁতৰ ৰেকৰ্ড কেইটামান মই শুনিলোঁ এই নটিচখনৰ পিছতে, তাৰ আগত ইমান ছানবিন কৰিব লগা মোৰ দৰকাৰ পৰা নাছিলে, কাৰণ মই ভাড়া দিবলৈ যেতিয়া বনাইছোঁ। তাৰপাছত এজি চি বাইদেউ যেতিয়া ক'লে আমাক যে এনেকুৱা এনেকুৱা কথা, আপোনালোকে ভিতৰত দুয়োপক্ষে মিলা মিলি এটা কৰি পেলাই কওক, আপুনি চিকিউৰিটিটো তেওঁ ঘূৰাই দি দিয়ক, মই হ'ব বাইদেউ দি দিম। তাৰপিছতে বোলে যিটো তেওঁলোকে খৰচা হৈছে খোলা মেলাখিনি, সেইখিনি আপুনি বোলে কিবা এটা ভৰি পেলাই দি দিব বোলে। এওঁ ক'লে তেতিয়া লগতে বোলে আমি নমাই পেলাই দি দিম সেইখিনি, বোলে আমাৰ মিস্ত্ৰীতে আমি খোলাই তলত নমাই দিম ইয়াৰ দায়িত্বটো তেওঁ। তেতিয়া হৈছে নহয় বোলে, তেনেকৈ দিলে নহ'ব নহয় বোলে, মোকতো বোলে 30 লাখ টকা লাগিব। এওঁ তেতিয়া ক'লে বোলে 30 লাখ টকা কেনেকৈ হ'ব, 3 লাখ টকা দি পেলাই 30 লাখ টকা কেনেকৈ বিচাৰিব পাৰে মানুহে। তে বাইদেউ ক'লে, এইটোতো সম্ভৱৰ কথা নহয়, এইটোতো সম্ভৱ কথা নহয় যে এনেকুৱা কথা কথা, তাৰ ভিতৰত আপোনালোকে কিবা এটা ডিচাইড কৰক মিলা মিলি কৰি, মই এইটো বিচৰা নাই যে আপোনালোকে এনেকুৱাকে কৰি থাকক। তাৰপৰা বাইদেউ যেতিয়া ক'লে, মই বোলো বাইদেউ আপুনি হেৰি কিবা যি ডিচিশ্যন লয় আপুনি কৰি দিয়ক, আমি আপোনাৰ মতে মানিম। তেতিয়া তেওঁ আৰিয়ানে যেতিয়া আৰিয়ান ইছলাম বৰাই যেতিয়া কথা পাতি আছে, তেওঁলোকে মানে তেওঁ মিছা চাই আহি ফটকাই কৈ দিলে কি, দুঘণ্টাৰ ভিতৰত বাইদেউ গ'লে আপোনালোকে কথাবিলাক পাতক, পাতি মেলি আমাক মিলাই দিয়ক, মই এতিয়াই ডিচাইড কৰি দিওঁ আপোনালোকক, তেনেকৈ আমি হৈ গ'ল। তাৰপৰা মিছা চাই আহি পেলাই ফটকাই ক'লে, সি বোলে নহয় বোলে এতিয়া নহ'ব বোলে, এইবিলাক বোলে পইচাত ওপৰত কথা পাতিম বোলে আমি। এ জি চি বাইদেউ কি কাৰণে গ'ল, আমি এতিয়া এ জি চি বাইদেউ সেইটো লৈছে কথাটো, সেইটো কাৰণে আমি তালৈ গ'লোঁ, আৰু বাইদেউটো অলৰেডি কৈছে না তেনেকৈ, তাৰপিছত নাই মনা। তাৰপিছত বাইদেউ ক'লে, বাৰু দুদিন পিছত আহক, দুদিন যেতিয়া টাইম ল'লে দুদিন পিছত আহক বুলি ক'লে। তো দুদিন পিছত আমি আকৌ আহিলোঁ, তেওঁলোক নাহিলে, নাহিলে। তাৰ পইণ্ট চাই চিন্তা কৰক, এইখন এন অ' চি কাৰেণ্টত দি পেলাই সিহঁতি কাৰেণ্ট অফিচত গৈ পেলাই এইখন এনেছোঁ, এওঁৰ নামত মিছা চহী কৰি পেলাই তেওঁলোকে এন অ' চি উলিয়াইছে। মই লগালগ ইলেক্ট্ৰিক অফিচতো গ'লোঁ, গৈ লৈ পেলাই এন অ' চি এখন ওলোৱাই আনিছোঁ, ওলোৱাই আনি পেলাই তেওঁলোকৰ কাকত যে তেওঁলোকে দিছে তেনেকুৱা এটা হেৰি, আকৌ তেওঁলোকে মই ষ্টাম্প মৰাই মই আৰু এখন কাগজ আনিছোঁ, এইবিলাক কৰিছে। যেতিয়া এনেকৈ ভাল ভাড়া দিয়ে, জালি চহী মাৰিছে আৰিয়ান বৰাই, এওঁ চহী মাৰিছে, মিষ্টাৰৰ চহী। গতিকে এয়া এয়া কৰি অঁ দিয়া হৈছে লগালগ এজি চি বাইদেউক দেখালে। এজি চি বাইদেউ ক'লে ন, আপোনালোকে বোলে এতিয়াই গৈ পেলাই বোলে ফৌজদাৰী কেছ এটা দিয়ক বোলে, এজি চি বাইদেউক দেখুওৱা হ'ল, ফৌজদাৰী কেছ দিবলৈ ক'লে, ফৌজদাৰী কেছো দিলোঁ। ফৌজদাৰী কেছ দিয়াৰ পিছতো আমাৰতো অলৰেডি কেছ লাগি আছে নৱেম্বৰৰ পৰাই, তাৰপিছত দুবাৰকৈ আহি সিহঁতি কেনেকৈ সোমাই গ'ল, আপুনি চিন্তা কৰক, চিন্তা কৰক, তেনেকুৱাকৈ দুবাৰকৈ আহি সোমোৱাৰ পিছতো আমি এতিয়ালৈকে তেনেকৈ সেই হিচাবলৈ যোৱাই নাই। কৈছোঁ যি হওক, সিহঁতি যিটো প্ৰাপ্য পাব আছে মই দি দিওঁ সিহঁতৰ যিটো পইচা। আৰু এটা কথা মই ক'ব বিচাৰিছোঁ নিউজত, তেওঁলোকে যে কৈ আছে বৰ সিজু এমাউণ্ট এটা আমি খৰচ কৰিছোঁ, আমুক কৰিছোঁ, তেওঁ সেইটোতো মোৰ মেটাৰ এক নম্বৰ নহয়। দুই নম্বৰ কথা হৈছে, তেওঁলোকে প্ৰশাসনে বা কোনোবা আমাৰ এতিয়া গাঁৱৰ ৰাইজে বা খোলক, খুলি পেলাই চাওক তাত কেইটকাৰ বস্তু লগাইছে, কৈ দিলেতো নহয়, তেওঁ 3 লাখ টকাৰ চিকিউৰিটি, মইতো 10 লাখ ক'লে মই নাপাম, হয় জানো? আৰু তেওঁ যেতিয়া 3 লাখ টকা দি লৈছে, তেওঁ 1 কোটি লগাওক, 50 লগাওক, 30 লগাওক, এইটোতো এনেই ভুৱা কথাবিলাক পাতি লাভ নাই ন। তাৰ উপৰঞ্চি মোৰ ভাইটিবিলাককো মিলাই পেলাই ধৰিছে, গুণ্ডা বাহিনী আমুক তামুক, এইবিলাকতো কোনো তাৰ ৰোল নহয় কথা, মোৰ লগত লাগিছে, মোৰ কথা মোক পাতক, মই ভাড়া দিছিলোঁ, মোৰ ভাইটিহঁতো দিয়া নাই, যেনেকৈ নেকি তেওঁ বাই ভনী কথাটো মই ধৰি পেলাই পাতা নাই ন, তেওঁৰ লগত মোৰ কথা হৈছে, তো তেওঁ মোৰ লগত পাতক। তো মোৰ ভাইটি দুটাকো সোমোৱাই দিছে, ভাইটি মিছেছক ধৰি পেলাই কথা পাতিছে, এইটো কেনেকুৱা ৰোল বাৰু? এইটোতো কোনো কথাৰ যুক্তি নহয়, মুখত জীয়া সেইটো তাকে কৰি দিব নালাগে নহয় মানুহে। গতিকে এতিয়া মই সিদ্ধান্ত এইটোৱে বিচাৰিছোঁ ৰাইজক, আৰু গতিকে এইটোৱে ক'ব বিচাৰিছোঁ, যিটো নেকি মই দিছিলোঁ ইহঁতৰ কথা মই একো নাজানিছিলোঁ, যেতিয়ালৈকে ডিব্ৰুগড় কেছবিলাক শুনিলোঁ, ইয়াৰো চৰাইদেউ ডিষ্ট্ৰিক্টৰ কথা এটা শুনিলোঁ, এইখিনিয়ে মানুহ হয় একেখিনি, আৰু কিবা এটা তেওঁলোকে হেৰি কথা এটা কৈ আছে ডিব্ৰুগড়ৰ যে আমুক মানুহজনৰ গতিটো যেন হ'ব নালাগে, তেওঁ কিবা এটা কেছ ভুৱা দিছিলে ভাড়াতীয়া, ভাড়াতীয়া খালি কৰাব নোৱাৰিলে তেওঁ মৰিছে, তেওঁ সেই কথাটো আজি নিউজতো তেনেকৈ তেওঁ দি দিছে, এইবিলাক কি কৰিব বিচাৰিছে? এইবিলাক খেলুৱৈ মানুহ নেকি, তেওঁলোক খেলিব বিচাৰিছে নেকি? আমিতো সেইটো বিচৰা নাই, আমি যিটো লৈছোঁ আমি কৈছোঁ লৈছোঁ বুলি, আৰু তেওঁ খুলক, সেইটো চেতৰ চাবিটো তেওঁলোকৰ ওচৰত আছে, তেওঁ খুলি দিয়ক, ভিতৰত যিখিনি বস্তু আছে ৰাইজে চাওক, মই কৈছোঁ ৰাইজে চাই, প্ৰশাসনে চাই, এ জি চি বাইদেউৱে চাওক, হেমন্ত বিশ্ব শৰ্মা ছাৰলৈও তেওঁ কৈছে আজি শুনিছোঁ, ভাল কথা, তেওঁও চাওক, তেওঁতো ন্যায়ে ক'ব ন, অন্যায়েতো নকয়, গতিকে ন্যায়িক ক'ব, তেতিয়া চাওক বস্তুখিনি কি আছে তেওঁৰ ভিতৰত, সেইটো প্ৰাপ্যটো মই অলৰেডি কৈছোঁ ঘূৰাই দি দিম, তাৰ যিটো ভিতৰত সোমাই আছে, বৰ্ড কেইখনমান লগাইছে,
এটো মই দি দিম। মই যেতিয়া গম পালো এনেকুৱা এটা বস্তু বলাইছে, মোৰ এইটো এগ্ৰি নাই আৰু পাৰ্টিটো একদম চেৰি পাৰ্টি নহয়। এইটো একদম ভুৱা, এই আপোনালোকে চাওক, চৌবিশ বছৰৰ কাৰণে নহয়, এইটো অলৰেডি এঘাৰমহীয়া এগ্ৰিমেণ্ট, এইটো ভুৱা দিছে দেই তেওঁ, এইটো একদম ভুৱা দিছে, আপোনালোকে চাওক এইটো। আৰু এইটো যে তেওঁলোকে ভুৱা এনঅচি লাইট অফিচত, ইলেক্ট্ৰিক অফিচত দিছে, কোৰ্ট লৈ পেলাই ভুৱা এনঅচি কথা পাতি আছে, লিজ লিজ পাতি আছে, লিজ কি মুখতে লটাৰীত লিজ হয় নেকি আপুনি কওকচোন? লটাৰীতটো এক নম্বৰ কথা, লিজ নহয়। তেওঁলোকে জানে নাজানে মই নাজানো, বহুত ঠগ কৰাইছে, বহুত কথা পাতি দিছে অধিক, আৰু এইখন ভুৱা এনঅচি দি পেলাই ইলেক্ট্ৰিচিটি বৰ্ডৰ লগত, গভৰ্ণমেণ্টৰ লগত খেলি আছে। হেমন্ত বিশ্ব শৰ্মা চাই যে গভৰ্ণমেণ্টৰ হেৰিত আছে, গতিকে তেওঁৰ লগত এইটো খেলিছে, লিজ ভুৱা চহী মাৰি পেলাই কি সব উলিয়াব পাৰে নি? আজি চিএম বনিব পাৰিব নি ভুৱা চহী মাৰি? তেনেকে তেওঁ অনাৰ হ'ব বিচাৰিছে ইয়াত, এক নম্বৰ কথা। দুই নম্বৰ কথা, এইটো লিজ নহয়, এঘাৰমহীয়া এগ্ৰিমেণ্ট, চৌবিশ বছৰলৈকে আমি ৰিনিউ কৰি থাকিম। গতিকে যেতিয়া নেকি মোৰ বস্তুটো এতিয়া ৰিচেণ্ট গম পাই পেলাই মই যেতিয়া তেওঁৰ ছমাহত একো নহয়, তেতিয়াহ'লে মানুহে এতিয়া বেংকত টকা নথয় তেওঁৰ ওচৰত থ'ব লাগিব, তেওঁ তিনি লাখ টকা সময়ত ত্ৰিশ লাখ টকা যেতিয়া ছমাহত বিচাৰিছে, তো তেওঁ কেনেকুৱা ডাঙৰ ভুৱা পাৰ্টি হ'ব লাগিব বা আপোনালোকে নিজেই ভাবক। হা, বেংকত টকা নহ'লে তেওঁৰ ওচৰতে টকা হওক, আৰ্য কোম্পানী খুলি দিয়ক, তেওঁলোকে নাজমা বেগম খুলি লওক, তেওঁলোকে হেৰিয়াই কৰিব বিচাৰিছে, তিনি লাখ টকা সোমোৱাই পেলাই তেওঁলোকে একদম ইমান ইমান টকা যে ডিমাণ্ড কৰিছে, মানুহৰ টকা বহুত কষ্টত কেমায় মানুহে, যোনে কেমায় সিয়ে গম পায় তেওঁলোকৰ লিখা ভুৱা। তেতিয়াহ'লে সিহঁতি এইটো কাম ডিব্ৰুগড় কেছ, এই আজি শিৱসাগৰ ডিষ্ট্ৰিক্টৰ কেছ মই শুনি আছোঁ, একদম সঠিক এনেকুৱা কৰি আছে অনাৰবিলাকৰ লগত, এইটোতো কোনো ৰুল নহয়, এইটোতো অলৰেডি হিমন্ত বিশ্ব শৰ্মাই উচিত উচিত বিচাৰ এটা কৰক বুলি মইও বিচাৰোঁ তাৰমানে ইয়াত। মই এটা কথাই বিচাৰিছোঁ যে এই চুক্তিপূৰণ মই যেতিয়া কৰিছিলোঁ, মই এতিয়া নিজেই আজৰি হ'ব তেওঁলোকে বেকগ্ৰাউণ্ড যেতিয়া জানিলোঁ মই, গতিকে সেইকাৰণে নিজেই এইটো বিচাৰিছোঁ যে মই যিটো কৰিছিলোঁ অলৰেডি এইটো মোক এতিয়া পাৰ্টি নালাগে, আৰু যিটো এজে চি বাইদেৱে আমাক কৈছিলে বুজা মেলা কৰি পেলাই যিটো পইচা মই তেওঁলোকক দিব লাগে, তিনি লাখ টকাটো দিব লাগিব, আৰু নেক্সট যিটো অকণমান খৰচা হৈছে কিবা এটা মিলাই পেলাই বাইদেৱে দি দিবলৈ কৈছিলে, মই সেইটোও দি দিম, গতিকে যিমান সোনকালে হয় সিহঁতি ইয়াৰ পৰা আজৰি হৈ যাওক, এই পইচাখিনি লৈ বস্তু বাহিনীকেইটা লৈ বাছ, মই সেইটোৱে বিচাৰিছোঁ হেমন্ত বিশ্ব শৰ্মা ছাৰক, এতিয়া ক'ব বিচাৰিছোঁ উচিত বিচাৰ যদি ছাৰে কৰে এইখিনিতে মোক কৰি পেলাই আজৰি কৰি দিয়ক, এইটো পাৰ্টি নালাগে বাছ।